Hey guys, welcome back to my AKF YouTube channel. So guys, বহুত দিনৰ মূৰত আজি এটা ব্লগ বনাইছো যেটো ব্লগত মই মোৰ মাইক ডাল দেখাম মই আজি এটা মাইক অৰ্ডাৰ কৰি আনিছো যেটো Amazonৰ পৰা এইটো মাইক অৰ্ডাৰ কৰি আনিছো আৰু এই মাইকটো যেটো প্ৰাইচটো শুনিলে আপোনালোকে আচৰিত হৈ যাব কাৰণ বহুত বেছি প্ৰাইজৰ মাইক হয় কাৰণ কিয় ভিডিওটো একাৰণে বনালো কাৰণ মই যেটো মাইক আগতে ইউজ কৰি আছিলো হেতু মাইকটো অলপ প্ৰবলেম হৈ গল বহুতে মোক কমেন্ট কৰি কৈছিল যে ভয়েস কোৱালিটিটো বেয়া আহিছে বা ফাটি আহিছে ভালকে আহা নাই এক্সট্ৰা নয়েজ আহি আছে এনেকুৱা বহুতে মোক কমেন্ট কৰি আছিল সেইকাৰণে মই ভাবিলো যে মইও আপগ্ৰেড কৰি দিও এটা ভাল মাইক মইও অৰ্ডাৰ কৰি আনো বহুত বেছি পইচা ইনভেস্ট কৰি দিলো এটো মাইকত আৰু এই মাইকটো হৈছে এটো মই আপোনালোকক খুলি দেখাম কেনেকুৱা মাইক আহিছে যেটো হয়তো আপোনালোকে পোষ্ট দেখিছিল চাগে মই এটা পোষ্ট কৰিছিলো মাইকটো আৰু কেনেকুৱানো মাইক আহিছে হেতু মই আপোনালোকক দেখাম ভিডিওটো চাই যাব তাৰ আগতে যদি চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখা নাই কৰি ৰাখিবা ঠিক আছে তো গাইস ইয়াৰ আগত যেটো মাইক মই ইউজ কৰিছিলো সেই মাইকটো হৈছে এইটো তাৰ আগত মই আৰু এটা মাইক ইউজ কৰিছিলো যেটো হয় বয়া M1 বুলি কয় দীঘল ৱাৰডাল থাকে এটো ইউজ কৰিছিলো তাৰ পিছত মই এটো ইউজ কৰিলো এটো হৈছে বয়া MM1 এটো শৰ্টগান মাইক হয় এটো অলপ প্ৰবলেম হৈ গল ভালকে ভয়েস কোৱালিটিটো নাহে আৰু ইয়াৰ জালিটো মই অটৰাই দিলো এতিয়া তো ইয়াতে ভালকৈ ভয়েস কোৱালিটিটো আহা নাই কাৰণে আনিলো আৰু ইয়াতে এই ৱাৰডাল বেলেগকে অৰ্ডাৰ কৰিছো তাৰ পিছত এইডাল 450 টকা দি বেলেগকে এইডাল এপলৰ হয় এইডাল 900 টকা দি আকৌ বেলেগকে এই টুকুৰা তো এনেকে টুকুৰা বস্তুবিলাক আনিবলগা হৈছে যেহেতু সবতে সাপোৰ্ট নকয় যিবোৰ এপলৰ প্ৰডাক্ট হয় সেইবোৰ যিটো বেলেগ প্ৰডাক্ট বস্তুবোৰ সাপোৰ্ট নকয় সেই কাৰণে সো আকৌ আনিবলগা হ'ল সো এতিয়া এইটো ইউজ কৰি আছিলো ভয়েস কোৱালিটিটো ভাল নহয় কাৰণে এতিয়া মই এইটো বাই কৰি আনিছো Amazonৰ পৰা আৰু এইটো মই আপোনালোকক ওপেন কৰি দেখাম এতিয়া আৰু ইয়াত যেটো ওৱাৰেন্টি আছে এইটো 1 বছৰ ওৱাৰেন্টি দিছে এইটো আৰু ইয়াতে যেটো প্ৰাইসটো হেতু প্ৰাইসটো তোমালোকক দেখাই দিছো এটা তোমালোকে নিশ্চয় দেখিছা প্ৰাইসটো চোৱা এইটো 34000 এটো 34990 रुपीस মানে প্ৰায় 35000 টকা এই মাইকটো বক্স প্ৰাইস একচুয়ালি বক্স প্ৰাইস হৈছে 35000 টকা কিন্তু আসলতে এটো 35000 টকা নহয় যেহেতু বিগ বিলিয়ন ডে চলি আছিল আপোনালোকে নিশ্চয় গম পাই চাগে মই ভাবিছিলো মাইক এটা অৰ্ডাৰ দিও তাৰপিছত চালো প্ৰথমতে চালো 500 টকা মানৰ চালো তাৰপিছত 1000 মান টকা চালো তাৰপিছত 2000 মান এনেকৈ চাই মানে গৈ লাষ্ট টাইমত যেটো সবচে বেষ্ট টপত যেটো মাইক আছে দুটাল মাইক আছে এটা ৰোড আৰু এটা DJI আপোনালোকে যদি ডাঙৰ ক্ৰিয়েটাৰক চাই DJI বা ৰোডে তেওঁলোকে ইউজ কৰে নিশ্চয় আপোনালোকে দেখিব তো এইটোৱে বেছিভাগি মানে মাইকৰ ভিতৰত এক নম্বৰ মানে ওয়্যাৰলেস মাইকৰ ভিতৰত এক নম্বৰ যেটো আছে সেইটো হৈছে DJI আৰু সেইটো হৈছে এইটো DJI মাইক আৰু মই এইটো তোমালোকক ওপেন কৰি দেখাই দিম কেনেকুৱানো মাইকটো আহিছে তো ইয়াতে চোৱা প্ৰথমতে ইয়াতে এটা বক্স আহিছে DJI একদম ধুনীয়াকৈ এটা বক্স দি দিছে তাৰ পিছত ইয়াতে কিছুমান অকন খুলি চালো যেতিয়া মই আনিছিলো বা খুলি চালো ইয়াতে কিছুমান মানে কেনেকৈ ইউজ কৰিব লাগে কি আছে ইয়াত অলপ মেনুৱেল দিছে আৰু ষ্টিকাৰ দি দিছে DJI একদম প্ৰিমিয়াম ষ্টিকাৰ দি দিছে তো বাদ দিলো তো এইটো বাদ দিলো এতিয়া আমি এইটো খুলি চাম এইটোৰ ভিতৰত কি আছে আমি এতিয়া চাও যেহেতু বহুতে মোৰ পোষ্ট দেখিছিলে চাগে মই পোষ্ট কৰিছিলো বা আহিছে বহুতে হয়তো জানিব বিচাৰে সো মই তোমালোকক দেখাই দিছো কেনেকুৱা আহিছে তোমালোকে নিশ্চয় এটা দেখি যাবা ঠিক আছে মই এইটো প্ৰথমতে খুলি লওঁ সো এইটো ওপেন হৈ গ'ল তো ওপেন হৈ গ'ল তো ইয়াতে দুটা পাৰ্ট আছে এই দুটা আছে ইয়াত এটা ট্ৰান্সমিটাৰ থাকিব এটা ৰিসিভাৰ থাকিব মানে এটা বুকুত লাগি থাকে যে হেতু আৰু এটা কেমেৰা বা মোবাইলত লাগি থাকাটো হেতু তো ইয়াতে যদি মই এনেকৈ খুলি পেলাই দেখাই দিওঁ আৰু ইয়াতো আছে কিছুমান বস্তু ইয়াতে ধৰক তাৰ কেবুলবোৰ আছে চাৰ্জাৰ আছে কেবুল আছে এনেকুৱা কিছুমান বস্তু আছে মই দেখাই দিওঁ বাৰু তো এইডাল আছে মানে দুইটা ট্ৰান্সমিটাৰ আৰু ৰিসিভাৰ এইটো চাৰ্জ দিব পৰা এটা কেবুল আছে এইটো ভিতৰত তাৰপিছত এইটো ভিতৰত আছে দুটা মানে আৰু এইটো ভিতৰত আছে আপোনাৰ কি আছে এটা মেমৰি স্লট আছে নে কিবা এটা বস্তু এটা আছে এইটো হেতু চাম বাৰু কি আছে চলো তাৰ পিছতে ইয়াতে এডাল আছে এডাল মানে আপোনাৰ কেমেৰাত লগাব পৰা এটা মানে ট্ৰান্সমিটাৰ ৰিসিভাৰটো লগাব আৰু এটা কেমেৰাটো লগাব সেইকাৰণে এডাল দিছে তাৰ লগতে এইটো দিছে যদিহে ৰেইনিং সিজন মানে এনেকুৱা জায়গাত য'ত দিয়ে তো বেছি বতাহ ধৰি থাকে বা এনেকুৱা হৈ থাকে সেইবিলাক জায়গাত এইটো ইউজ কৰিব পাৰে তাৰ পিছতে ইয়াতে আৰু দুটা বস্তু আছে সেইটো মই খুলি চাইছিলো এবাৰ বাৰু ইয়াতে দুটা আছে চাওক এই দুটা আছে এইটো মানে যদিহে এপলৰ 14 লকে ইউজ কৰিছে তো এপল 14 লকে যদিহে ইউজ কৰে তেনেহলে সেইটো মানে এইটো ইউজ কৰিব পাৰে যদিহে টাইপ সি এইটো টাইপ মানে এপলৰ কাৰণে আৰু এইটো টাইপ সি যেটো মোৰটো টাইপ মানে এইটোৱে খাব চাগে কাৰণ মই এইটো আইফোন 15 নহয় 15 এইটোৱে খাব তো এইটো মই ইউজ কৰিব পাৰিম বাকি ইয়াতে আৰু দুটা বস্তু আছে ইয়াতে এটা ৰিসিভাৰ আৰু এটা ট্ৰান্সমিটাৰ ট্ৰান্সমিটাৰটো মই চাই লওঁ ইয়াতে যেটো আছে ৰিসিভাৰটো এইটো হৈছে ৰিসিভাৰটো মই ওপেন কৰি দেখাই দিওঁ এইটোৱে হৈছে DJI মাইক যেটো ডাঙৰ ক্ৰিয়েটাৰ হয়তো বুকুত আপোনালোকে নিশ্চয় দেখিছে এইটোৱে আৰু এইটো এনেকৈ চেপেনা নিচিনা আছে এইটো চাৰ্টত লাগি যায় আৰু ইয়াতে এইটো মেগনেটটা আছে ন ভিতৰতে কেনেকৈ লগাব পৰা অলপ সুবিধা অলপ আছে যদি কোনোবাই লগাব বিচাৰে লগাব পাৰে এনেকুৱাকৈ আৰু ইয়াতে যদি সুইচ আছে ইয়াতে কেবলটো আছে এইটো লিংক কৰা সুইচ আছে বা ৰেকৰ্ডিং মোডো আছে ইয়াতে মানে যদি ধৰক ভিডিও বনাই থাকোতে কেতিয়াবা
কি হয় মাইকটো বন্ধ হৈ গ'ল বা কেমেৰাটো বন্ধ হৈ গ'ল তেতিয়া এই মাইকটোৱে অট'মেটিকলি ৰেকৰ্ড কৰি ল'ব পাৰে এনেকুৱা মানে পাৱাৰ আছে আৰু এইটোত তাৰপিছত ইয়াতে ৰিচিভাৰটো আছে ন ৰিচিভাৰটো অকণমান দেখাই দিওঁ ত' এইটো হৈছে ৰিচিভাৰটো এইটো কেমেৰা বা মোবাইলত লাগি যায় ইয়াতে ছুইচটো আছে এইটো অ'পেন বটন আছে এটা যদি মই ক্লিক কৰি দিওঁ তো ইয়াতে ক্লিক কৰাৰ পিছতে অ'পেন হয় এইটো চাওক ডিজে অ'পেন হৈ গ'ল আৰু এতিয়া এইটো অ'পেন হৈ গ'ল লাগিছে তাৰপিছত এইটোত যদি মই ক্লিক কৰোঁ ইয়াতো আছে ন এইটো পাৱাৰ বটনত ক্লিক কৰাৰ লগত কানেক্ট হৈ যাব এইটো চাওক লাইট এটা ব্লিংক কৰিছে দেখিছেনে লগত এটা আহি গ'ল চাওক আৰু ইয়াতে চাওক এইটো মই যেতিয়া কথা কোৱাৰ লগত বস্তুবোৰ এইটো চাওক কথা কোৱাৰ লগত আপ ডাউন হৈ আছে ন দেখিছে এনেকৈ হৈ থাকে মানে ৰেকৰ্ডিং এতিয়া হোৱা নাই একচুৱেলি যেতিয়া মই কানেক্ট কৰিম তেতিয়া ৰেকৰ্ডিং হ'ব তো মেইনলি এই যিটো ইনভেষ্টমেণ্ট এইটো এইকাৰণে কৰিছোঁ কাৰণ সময়ৰ লগত নিজকে সদায় আপগ্ৰেড কৰি লৈ যাব লাগিব আগতে মই যেনেকৈ ভিডিঅ' দিছোঁ আজি যদি সেনেকৈ ভিডিঅ' দি থাকোঁ মানুহে নাচায় টেষ্টবোৰ মানুহৰ চেঞ্জ হৈ থাকে ন সেই অনুপাতে মই নিজৰ যিবোৰ বস্তুবোৰ সেইবোৰ আপগ্ৰেড কৰি যাব লাগিব মই আগতে যেনেকৈ ভিডিঅ' বনাইছোঁ যদি সেনেকৈ ভিডিঅ' বনালোহেঁতেন আজি চেনেলটো ইমান আগবাঢ়ি নাহিলহেঁতেন এতিয়া মোৰ চেনেলত হয়তো আৰু অলপ দিনৰ পিছতে 1 মিলিয়ন হৈ যাব সেইটো কিহৰ কাৰণে হৈছে বস্তুবিলাক মানে ভালকৈ দিবলৈ চেষ্টা কৰিছোঁ কেমেৰা কোৱালিটি লাহে লাহে ভাল হৈছে ভইচ কোৱালিটি ভাল হৈছে মানুহটো নিজকে আপগ্ৰেড কৰিছোঁ আগতে কথা কোৱা ষ্টাইল আজি কথা কোৱা ষ্টাইল মানে প্ৰতিটো বস্তু আমি নিজকে আপগ্ৰেড কৰি গৈ আছোঁ সেইকাৰণেহে বস্তুটো চলি গৈ আছে যিবোৰতো আপোনালোকে চাব ইউটিউবত আগতে চোৱা আজিৰ পৰা 3 বছৰ আগত কিছুমান চেনেল আছিলে যিবোৰ মানুহে চাইছিলে ভাল পাইছিলে কিন্তু আজি যদি চাই সেইবোৰ চেনেল আপোনালোকে দেখা নাপায় কাৰণ কিয় তেওঁলোকে সময়ৰ লগত নিজকে আপগ্ৰেড নকৰিলে সেইকাৰণে কিন্তু মই যিটো ইউটিউব চেনেল চলাই আছোঁ সেইটো 2016 চনৰ পৰা আজিলৈকে এতিয়া 2024 চন পালেহি আৰু নিজকে সদায় আপগ্ৰেড কৰি সময়ৰ লগত লৈ যাম বুলি চেষ্টা কৰিম তোমালোকে ছাপোৰ্ট কৰিবা আৰু মোৰ ভইচ কোৱালিটিটো ভাল হ'ব আৰু তোমালোকৰ ভিডিঅ'বোৰ ভালদৰে দিবলৈ চেষ্টা কৰিম ব্লগ বহুত দিন দিয়া নাই আজি চেষ্টা কৰিলোঁ অকণমান ব্লগ ষ্টাইলতে দি দিলোঁ বাৰু যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবা ভিডিঅ' চাবলৈ ধন্যবাদ জয় হিন্দ